2022-23 বর্ষৰ ছেশ্যনৰ শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ GNM নাৰ্ছিঙৰ এডমিশ্যনৰ অফিচিয়েল ফুল ইনফৰ্মেশ্যনখিনি আহি গ'ল। এই ভিডিঅ'ত কেণ্ডিডেটক জনাই দিয়া হ'ব GNM নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিবলৈ কেণ্ডিডেটৰ শিক্ষাগত অৰ্হতা কি হ'ব লাগিব, বয়স কিমান হ'ব লাগিব, ছেলেকশ্যন প্ৰচেছৰ বিষয়ে লগতে জনাই দিয়া হ'ব। যিটো এণ্ট্ৰেঞ্চ পৰীক্ষা হ'ব সেই এণ্ট্ৰেঞ্চ পৰীক্ষাৰ অফিচিয়েল ছিলেবাছ এই ভিডিঅ'ত জনাই দিয়া হ'ব। এতিয়া ইম্পৰ্টেণ্ট পইণ্টখিনি জানি লওক। বহুতেই কমেণ্টছ কৰি আছে যে কমাৰ্চ বা আৰ্টছৰ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিবনে নাই। কমাৰ্চ আৰু আৰ্টছৰ কেণ্ডিডেট এতিয়াৰ পৰা GNM নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিব নোৱাৰিব, কাৰণ ফুল ইনফৰ্মেশ্যন আহি গ'ল। অফিচিয়েল নটিচত জনাই দিছে যে 2022 বৰ্ষত যিসকল কেণ্ডিডেট GNM নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিব বিচাৰিছে সেইসকল কেণ্ডিডেট HS পাছ কৰা হ'ব লাগিব ছায়েন্সৰ পৰা। লগতে কৈছে 40% লাগিব ফিজিক্স কেমিষ্ট্ৰি বায়'লজি অৰ্থাৎ PCB 40 বিচাৰিছে ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে উল্লেখ কৰিছে 40% যিসকল কেণ্ডিডেট SC ST বা ST হয় সেইসকল কেণ্ডিডেট যদি HS ছায়েন্সৰ পৰা পাছ কৰিছে লগতে যদি 40% আছে তেতিয়াহ'লে GNM নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। পুনৰ জনাই দিছোঁ কমাৰ্চৰ আৰু আৰ্টছৰ কেণ্ডিডেট এইবাৰ 2022-23 বৰ্ষৰ ছেশ্যনত GNM নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিব নোৱাৰিব। আৰু ইয়াতে চিলেক ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে কেণ্ডিডেটৰ যিটো পৰীক্ষা হ'ব সেই পৰীক্ষাৰ ছিলেবাছো ইয়াত চেঞ্জ কৰি দিছে। ইয়াতে চিলেক ক্লাছ 12ৰ ছায়েন্সৰ পৰা ফিজিক্স কেমিষ্ট্ৰি আৰু বায়'লজিৰ পৰা প্ৰশ্ন আহিব, টোটেল 100 নম্বৰ থাকিব, 100 কুৱেশ্যন থাকিব, এটা প্ৰশ্নত 1 নম্বৰ থাকিব, মাল্টিপল চইচ প্ৰশ্ন থাকিব। ইয়াতে চালক ফিজিক্সৰ পৰা 25, কেমেষ্ট্ৰি 25, বায়'লজিৰ পৰা 50 আহিব, টোটেল 100 হ'ল। ইয়াত কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাথাকে। আৰু প্ৰশ্ন পৰীক্ষাত আহিব ইংলিছ আৰু এছামিছত আহিব, দুটা লেংগুৱেজত আহিব। পৰীক্ষাৰ সময় ইয়াতে উল্লেখ কৰি দিছে দিনৰ 10টা আৰম্ভ হ'ব ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে চালক 10 to 1 PM 3 ঘণ্টা পৰীক্ষা হ'ব, 3 hours মানে 3 ঘণ্টা পৰীক্ষা হ'ব কেণ্ডিডেটৰ। কেণ্ডিডেটৰ যিটো ছিলেকশ্যন প্ৰচেছ, প্ৰথম এণ্ট্ৰেঞ্চ পৰীক্ষা দিব লাগিব, তাৰপিছত এণ্ট্ৰেঞ্চ পৰীক্ষা দিয়াৰ পিছত কেণ্ডিডেটৰ লিষ্ট ওলায়, লিষ্ট ওলোৱাৰ পিছত আকৌ কাউন্সিলিং হয়, অফলাইন কাউন্সিলিং হয়, হোৱাৰ পিছত ফাইনেল লিষ্ট দিয়ে। আৰু ইয়াতে চিলেক ইয়াতে উল্লেখ কৰি দিছিল আগৰ যিটো নটিচ আছিল তাতে কৈছিল যে মে' মাহৰ 18 তাৰিখে এলিজিবিলিটি ক্ৰাইটেৰিয়া আহিব বুলি, কিন্তু আজি আহি গৈছে মে' মাহৰ 12 তাৰিখেই ফুল ইনফৰ্মেশ্যনখিনি আহি গৈছে। যিসকল কেণ্ডিডেট ছায়েন্সৰ হয় এইবাৰ ফৰ্ম ফিল আপ কৰিব পাৰিব GNM নাৰ্ছৰ, আৰ্টছৰ আৰু কমাৰ্চৰ এইবাৰ নোৱাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি তথ্যখিনি চাব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।